জুৰিয়া দৰগাঁও প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ দায়িত্বৰত চিকিৎসকৰ বিৰুদ্ধে মুকলিকৈ ধন সংগ্ৰহৰ অভিযোগ। এই অভিযোগ উত্থাপন কৰিছে একাংশ ৰোগীৰ আত্মীয়। দায়িত্বৰত চিকিৎসকক ৰোগী চোৱাৰ বাবদ দিব লাগে 100 টকা। 100 টকা নিদিলে চিকিৎসকে গুৰুত্ব নিদিয়ে ৰোগীক। কেৱল এয়াই নহয়, প্ৰায় প্ৰতিদিনে সময়মতে দগাঁও প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত উপস্থিত নাথাকে চিকিৎসক। দিনৰ 11 বজাতো উপস্থিত নহয় চিকিৎসক। পূৰ্বেও দৰগাঁও প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ বিৰুদ্ধে উত্থাপন হৈ আহিছে বহু অভিযোগ। প্ৰশ্ন হয়, স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ গৃহ জিলাত চৰকাৰী স্বাস্থ্য কেন্দ্ৰৰ চিকিৎসকে যদি কৰ্ম তেনে গাফিলতি কৰিব পাৰে, তেন্তে অসমৰ ভিতৰুৱা অঞ্চলৰ চৰকাৰী চিকিৎসা ব্যৱস্থাৰ কি অৱস্থা হ'ব, সেয়া ৰাইজে সহজে অনুমান কৰিব পাৰে। মই ডক্টৰক জনাইছোঁ, ডক্টৰ কৈছে এইটো কমিটিত দিব, জমা দিব লাগে, 200 টকা জমা দিব লাগে আৰু তেল খৰচ দিব লাগে। মোক বা 1000 টকা নিছে এইটো কৈ পেলাই। মানে ইয়াত সেইটো এম্বুলেঞ্চৰ ব্যৱসায় আৰম্ভ কৰিছে। অঁ, ব্যৱসায় আৰম্ভ কৰিছে। আৰু ডক্টৰবিলাক বোলে 11টা বজাত আহি ইয়াত উপস্থিত হয়। মই আজি দেখা, মই 9টা বজাত আহি হেৰি আহিছোঁ, পেচেণ্ট লৈ আহিছোঁ, মোৰ আবাক লৈ পেলাই আহিছোঁ, ডক্টৰ এটাও নাই। আৰু ডক্টৰ যেতিয়া আহি যায় 10টাৰ পিছত আহি যায়, আহি পেলাই নিজৰ চেম্বাৰত বহি পেলাই 100 টকাকৈ লৈ পেলাই পেচেণ্ট চাই আছে। এইটো মোৰ চকুৰ আগত আৰু বহুত পাব্লিকে বহুত পেচেণ্টে চাই আছে, হুলস্থুল কৰি আছে। কি হৈছে? কোনটো আছে ডাক্তৰ ওচৰত? ডাক্তৰ নাই। এতিয়া 11টা বাজিছে, ডাক্তৰৰ খবৰেই নাই। 11টা বজাত অহা নাই? অহা নাই। কি কৰে, ভয় নাই মানে মৰিব পাৰি। ডক্টৰ পইচা কোঠাৰত লৈ থাকে, পইচা নাই, সেই পইচা একদম আহি তাত চিকিৎসা কৰি আছে। 9টা বজাত পেচেণ্ট মোৰ আব্বাক লৈ আহিছিলোঁ, তাৰপিছত ডক্টৰ আহি পেলাই এজন পাইছোঁ, আহি পেলাই তেখেতে স্লিপ এটা কৰি দিছে, মেডিচিন দিয়াত খেলি মেলি কৰিছে, সিহঁতে মেডিচিন নিদিয়ে, কৈ কি চৰকাৰী কুপন এটা আছে, কুপন কাটিব লাগিব, এইটো সেইটো বহুত কিবা কিবি কৈছে। তাৰপিছত মই তেনেকৈ গৈছোঁ, তাৰপিছত হেৰি চেলাইন দিছে ইয়াত, তাৰপিছত মই হেৰি ইনচাৰ্জ যিজন ফাৰুকী বুলি কয় ডক্টৰ, তেখেতৰ ওচৰত গৈছোঁ, কোনো সময় নাই মোৰ এতিয়া যাবলৈ, সময় নাই। তাৰপিছত বেলেগ পেচেণ্ট যায়, 100 টকাকৈ এটা লয় আৰু পেচেণ্টবিলাক চাই আছে। মই গৈছোঁ আৰু এটা বেলেগ এটা ডক্টৰো নাই, তাক ফোন কৰি আছে বেলেগ ডক্টৰত আহিবলৈ, কিন্তু সময়মতে সিহঁত অহা নাই, বহুতখিনি ৰাইজ ইয়াত আহি পেলাই হেৰি কৰি আছে, হুলস্থুল কৰি আছে। তাৰপিছত আজি 15 দিনমান আগত মই এম্বুলেঞ্চ দি পেলাই পেচেণ্ট এটাক ৰেফাৰ কৰিছে মুকলি, তাত ভাড়া নিছে, এম্বুলেঞ্চে ভাড়া নিছে 1000 টকা, 1000 টকা ভাড়া নিছে। আপুনি গৌৰৱ গগৈ ডাঙৰীয়া যিটো দিছিলে, সেইটো এম্বুলেঞ্চ আপুনি জনাইছেনে নাই? মই জনাইছোঁ, ডক্টৰবিলাকক জনাইছোঁ যে এনেকুৱা 1000 টকা নিছে, মই জনাইছোঁ। গাফিলতি দিয়ে মোৰ সন্মুখত কম নহয়, মানে পেচেণ্টবিলাকে এনেকুৱা হুলস্থুল কৰি আছে, কিন্তু ফাৰুকী ডক্টৰ যিজন ইনচাৰ্জ, যিজন ইনচাৰ্জ আমাৰ দগাঁও হস্পিটেলৰ, তেখেতে 100 টকাকৈ লৈ পেলাই মানে হেৰি পেচেণ্ট চাই আছে, কিন্তু আমাৰ চৰকাৰী হেৰি কৰা নাই একদম। মই 9টা বজাত আহিছোঁ, ডক্টৰ 11টা বজাত আহিছে। 11টা বজাত আহিছে। এতিয়া কি জনাব মুখ্যমন্ত্ৰী? মই মুখ্যমন্ত্ৰীক এইটোৱেই জনাওঁ, আমাৰ গাঁৱলীয়া হেৰিত জেগাত আপুনি অলপ চকু দিবলৈ আৰু বস্তুটো চাবলৈ। অলপ মোৰ আব্বাক লৈ পেলাই 9টামান বজাত দগাঁও হস্পিটেলত আহিছোঁ, তাৰপিছত ডক্টৰ এজনে চাইছে, চাই পেলাই মেডিচিন লিখিছে, আহি পেলাই মেডিচিনখিনি ভালদৰে মই পোৱা নাই, দিয়া নাই, তাৰপিছত ফাৰ্মাচীৰ পৰা কিনি ল'ব লগা হৈছে। তাৰপিছত ইনচাৰ্জ আহিছে ফাৰুকী ডক্টৰ, ডক্টৰ ফাৰুকী, তেখেতৰ তাত গৈছোঁ, গৈ পেলাই মই দেখুৱাইছোঁ স্লিপটো, দেখুৱাইছোঁ, দেখুৱাই পেলাই কৈছোঁ ছাৰ এইখিনি খোৱা জানে, চাপ্লাই নাই নেকি, চৰকাৰী চাপ্লাই নাই নেকি, আছে, তেতিয়ালৈ মোক দিয়া নাই যে দিব, এইখিনি কৈ পেলাই মোক পাত্তা দিয়া নাই কথাটো, মোক ওলাই দিলে। তাৰপিছত আকৌ গৈছোঁ, গৈ পেলাই কৈছোঁ যে ছাৰ আপুনি লিখি দিয়ক, হেৰি ফাৰ্মাচী নিদিয়ে, লিখি দিয়ক, কয় এতিয়া মই সময় নাই, এই ফোনত ব্যস্ত, তাৰপিছত বেলেগ পেচেণ্ট চাই আছে, পেচেণ্ট চাই পেলাই 100 টকাকৈ লৈ আছে। তেতিয়া 11টামান বাজে আৰু ইমান পাব্লিক আহি পেলাই, পেচেণ্টবিলাক আহি পেলাই হুলস্থুল কৰি আছে, কিন্তু সি পেচেণ্ট নাচাই, হেৰি কটাৰতহে চাই 100 টকাকৈ লৈ পেলাই। আৰু মই আজি 15 দিনমান আগত ডেলিভাৰী পেচেণ্ট এটা লৈ আহিছিলোঁ, অহাৰ পিছত হেৰি মুকলিত ৰিলিজ কৰিছে, তাত গাড়ী ভাড়া লৈছে 1000 টকা এম্বুলেঞ্চ, যিটো গাড়ী নেকি আমাৰ গৌৰৱ গগৈ ডাঙৰীয়াই এই আমাৰ দগাঁও হস্পিটেলত দিছিলে, সেইটোৰ ভাড়া 1000 টকা নিছে মুকলিত। এনেকুৱা আমাৰ হেৰি পইচাটো যে লৈছে ৰোগীৰ পৰা, এইটো কোনে লৈছে? এই ডক্টৰ ফাৰুকী মোৰ সন্মুখতে লৈছে, মই তেতিয়া স্লিপটো লৈ পেলাই গৈছোঁ। কিমান টকা লৈছিলে? 100 টকাকৈ লৈ আছে এটা পেচেণ্ট চাই পেলাই। পইচা নোহোৱাকৈ মানে কোনো কাম নকৰে? পইচা নোহোৱাকৈ কোনো কাম নকৰে।
এটা উদ্যতম কর্তৃপক্ষ কি কব মই সরকার এটুই অনুরোধ করি আছো এটুই অনুরোধ করিম যে আমার গাওলিয়া অঞ্চলত যেটু নেকি হেৰি আছে হসপিটাল আছে এটু অলপ চকু দিবলৈ আৰু অলপ ঠিকঠাক কৰিবলৈ মোক তো কব লাগে যে শুনাও দিয়া নাই কোনো মানে কোৱা নাই যে মোক পইচা দিছে মোক পইচা দিছে তেওঁলোকে শুনক এনেকুৱা কথা হস্পিটেলৰ ভিতৰত বহুত হৈ থাকে অমুকে পইচা লৈছে কিন্তু ভুক্তভোগী যিজন ভুগিছে তেওঁ মোক কব লাগিব ৰিটাৰ্ণ নিদিয়ক ভাৰ্মিনীটো কব লাগিব মানে টকাটো যে লয় এইটো সঁচা কিন্তু আপুনি অৱগত নহয় এইটো কাৰণ তেওঁলোকে দিয়ে ৰিটাৰ্ণ দিয়ক বা ভাৰ্মিনী কওক মোক কল লগে লগে মই ডাক্তৰক কল কৰিম বা নাৰ্ছক কল কৰিম হা কিন্তু তেওঁলোকে মোক নকলে মই কথাটো কৰ পোৱা গতিকে লোকে বাহিৰত হাল্লা কৰে মোক নকয় আপুনি যদি আপোনাক যদি এতিয়া আপুনি হেৰি কিবা দায়িত্বত আছে আপোনাক যদি নজনায় আপুনি খুচৰি খুচৰি ওলাব পাৰিব এইটো সম্ভৱ নহয় জুৰিয়াৰ পৰা নাজিমুদ্দিনৰ ৰিপৰ্ট এনি টাইম 24গৰমৰ দিন আপোনাৰো চুলিকুচাই হওক বা স্কিনখনেই হওক যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয় পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা ওজন বৃদ্ধি পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত আপোনাৰ কাষত ভেলিচিমোবিচ য'ত থাকিব শ্লিমিং বিউটি ডাৰ্মেট লেজাৰ পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে ইমাহে আউট ষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা গতিকে দেৰি কিহৰ আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 86384035075 নম্বৰত গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাছ ষ্টপৰ নিচেই কাষত ইউনিক ভেনিউ ফিফ্থ ফ্ল'ৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিচ জি এছ ৰোড গুৱাহাটী